সুন্দরী যুবতীক বিয়া পাতি বিপদত পড়েছে মন্তু। স্বামী না থাকলে কারোবার হইতে ফোনত ব্যস্ত থাকে। মই নহলে তাই কেতিয়া মনে মনে এই কবালত ফোনও কৰি থাকে। স্বামী আহিলে ফোনটো কাটি মোবাইল লক কৰি দিয়ে। পত্নীয়ে স্বামীক চুবলৈ নিদিয়ে নিজৰ মোবাইল। আহিলে লগে লগে ফোনটো কাটি দিয়ে আৰু লগে লগে মোবাইলৰ মানে লক কৰি থৈ দিয়ে আৰু মোবাইলটো চাব নোৱাৰে। আৰু অৱহেকত ঘটিল এই ঘটনা। এজন মন্তু ৰাজকোৱৰ ঘৰ বাক্সাৰ মুছলপুৰত। এগৰাকী মন্তুৰ সুন্দৰী পত্নী। মন্তুৰ আছে দিন হাজিৰা কৰে। সিহঁতৰ আছে দুটিকৈ সন্তান। ডাঙৰ সন্তানৰ বয়স 9 বছৰ, সৰুটিৰ 2.5 বছৰ। কিন্তু শেহতীয়াকৈ দুয়োৰ মাজলৈ আহিছে এক তৃতীয় ব্যক্তি। দিনটো স্বামীয়ে হাজিৰা কৰিবলৈ ওলাই যায় আৰু পত্নীয়ে তৃতীয় ব্যক্তিৰ সৈতে ফোনত ব্যস্ত থাকে। সিমানলৈকে ঠিকেই আছিল। কিন্তু যোৱা 5 ছেপ্টেম্বৰ পত্নী ঘৰৰ পৰা ওলাই যায় আৰু যি গ'ল গ'লেই আৰু আজিলৈকে ঘূৰি নাহিল পত্নী। পত্নী নথকাত এতিয়া সন্তান দুটিক লৈ বিমূৰত পৰিছে স্বামী। সন্তান এৰি কলৈকো যাবলৈ পৰা নাই, ইফালে খাবলৈকো একো এটা নাই। আৰক্ষীৰ কাষ চাপিছে যদিও লাভ কৰা নাই কোনো সুফল। পত্নীলৈ স্বামীৰ আহ্বান, তুমি য'তেই আছা সন্তান দুটি মুখলৈ চাই ঘূৰি আহা। তাই হেৰি আপোনাৰ 5 ছেপ্টেম্বৰ ৰাতিপুৱা প্ৰায় 5:30 বজাত ঘৰৰ পৰা ওলাই গৈছে। এতিয়ালৈকে কোনো সা সন্ধান পোৱা নাই। 6 তাৰিখে মই যাই কিনে আমাৰ মুছলপুৰ আৰক্ষী থানাত এজাহাৰ এখন দিলোঁ, ফটো চটো মাৰি দিলোঁ ওচৰৰ সন্মুখত, কিন্তু একো মানে হেৰিয়ে পোৱা নাই। কি সন্দেহ কৰে আপুনি? এতিয়া সন্দেহ মানে কি, মই নহ'লে তাই কেতিয়াবা মনে মনে হেৰি কাৰোবাৰ লগত ফোনো কৰি থাকে, কিন্তু আহিলে লগে লগে ফোনটো কাটি দিয়ে আৰু লগে লগে মোবাইলৰ মানে লক কৰি থৈ দিয়ে আৰু মোবাইলটো চাবও নোৱাৰি। ল'ৰা ছোৱালী আছিলনে? ল'ৰা দুটা আছে, এটা হ'ল 2.5 বছৰ, এটা হ'ল 9 বছৰ। ডাঙৰটো ক্লাছ 4ত পঢ়ে, সৰুটোতো সৰুৱেই। এতিয়া মই ল'ৰা ছোৱালীকো এৰিব নোৱাৰাইছোঁ। কান্দি থাকে মাকৰ কাৰণে। মই ক'তো কামতো যাব পৰা নাই। য'তে আছে তেওঁ আহক, আহি কিনে ল'ৰা ছোৱালীটোতো ডাঙৰ কৰিব লাগিব না, সেইটোৱে আমাৰ দায়িত্ব। ল'ৰা ছোৱালীটোতো হেৰি কৰিব নোৱাৰি, নাবালক ছোৱালী যিহেতু, য'তে আছে জল্দি জল্দি আহি যাওক। বাক্সাৰ পৰা সুবৰ্ণ পাঠক, অসম লাইভ 24। সুন্দৰী যুৱতীক বিয়া পাতি বিপদত পৰিছে মন্তু। স্বামী নাথাকিলে কাৰোবাৰ সৈতে ফোনত ব্যস্ত থাকে। মই নহ'লে তাই কেতিয়াবা মনে মনে হেৰি কাৰোবাৰ লগত ফোনো কৰি থাকে। স্বামী আহিলে ফোনটো কাটি মোবাইল লক কৰি দিয়ে। পত্নীয়ে স্বামীক চুবলৈ নিদিয়ে নিজৰ মোবাইল। আহিলে লগে লগে ফোনটো কাটি দিয়ে আৰু লগে লগে মোবাইলৰ মানে লক কৰি থৈ দিয়ে আৰু মোবাইলটো চাবও নোৱাৰে। আৰু অৱশেষত ঘটিল এই ঘটনা। এজন মন্তু ৰাজকোঁৱৰ ঘৰ বাক্সাৰ মুছলপুৰত। এগৰাকী মন্তুৰ সুন্দৰী পত্নী। মন্তুৰ আছে দিন হাজিৰা কৰে। সিহঁতৰ আছে দুটিকৈ সন্তান। ডাঙৰ সন্তানৰ বয়স 9 বছৰ, সৰুটিৰ 2.5 বছৰ। কিন্তু শেহতীয়াকৈ দুয়োৰ মাজলৈ আহিছে এক তৃতীয় ব্যক্তি। দিনটো স্বামীয়ে হাজিৰা কৰিবলৈ ওলাই যায় আৰু পত্নীয়ে তৃতীয় ব্যক্তিৰ সৈতে ফোনত ব্যস্ত থাকে। সিমানলৈকে ঠিকেই আছিল। কিন্তু যোৱা 5 ছেপ্টেম্বৰ পত্নী ঘৰৰ পৰা ওলাই যায় আৰু যি গ'ল গ'লেই আৰু আজিলৈকে ঘূৰি নাহিল পত্নী। পত্নী নথকাত এতিয়া সন্তান দুটিক লৈ বিমূৰত পৰিছে স্বামী। সন্তান এৰি কলৈকো যাবলৈ পৰা নাই, ইফালে খাবলৈকো একো এটা নাই। আৰক্ষীৰ কাষ চাপিছে যদিও লাভ কৰা নাই কোনো সুফল। পত্নীলৈ স্বামীৰ আহ্বান, তুমি য'তেই আছা সন্তান দুটি মুখলৈ চাই ঘূৰি আহা। তাই হেৰি আপোনাৰ 5 ছেপ্টেম্বৰ ৰাতিপুৱা প্ৰায় 5:30 বজাত ঘৰৰ পৰা ওলাই গৈছে। এতিয়ালৈকে কোনো সা সন্ধান পোৱা নাই। 6 তাৰিখে মই যাই কিনে আমাৰ মুছলপুৰ আৰক্ষী থানাত এজাহাৰ এখন দিলোঁ, ফটো চটো মাৰি দিলোঁ ওচৰৰ সন্মুখত, কিন্তু একো মানে হেৰিয়ে পোৱা নাই। কি সন্দেহ কৰে আপুনি? এতিয়া সন্দেহ মানে কি, মই নহ'লে তাই কেতিয়াবা মনে মনে হেৰি কাৰোবাৰ লগত ফোনো কৰি থাকে, কিন্তু আহিলে লগে লগে ফোনটো কাটি দিয়ে আৰু লগে লগে মোবাইলৰ মানে লক কৰি থৈ দিয়ে আৰু মোবাইলটো চাবও নোৱাৰি। ল'ৰা ছোৱালী আছিলনে? ল'ৰা দুটা আছে, এটা হ'ল 2.5 বছৰ, এটা হ'ল 9 বছৰ। ডাঙৰটো ক্লাছ 4ত পঢ়ে, সৰুটোতো সৰুৱেই। এতিয়া মই ল'ৰা ছোৱালীকো এৰিব নোৱাৰাইছোঁ। কান্দি থাকে মাকৰ কাৰণে। মই ক'তো কামতো যাব পৰা নাই। য'তে আছে
তো আহক আহি কিনে লড়া ছোৱালীটো ডাঙৰ কৰিব লাগিব না, সেইটো আমাৰ দায়িত্ব। লড়া ছোৱালীটোতো হেৰি কৰিব নোৱাৰি, নাবালক ছোৱালী যিহেতু য'তে আছে জলদি জলদি আহি যাওক। বাক্সাৰ পৰা সুবৰ্ণ পাঠক, অসম লাইভ 24।